প্রভাস কো বনোৱানো হ'ব আপোনালোকৰ মই ইউটিউব চেনেল আমি প্ৰজ বুলি স্বাগতম জনাইছো আজি আকৌ মই ৰেল যাত্ৰা কৰিবলৈ ওলাইছো মই আগতে এটা ৰেল যাত্ৰাৰ ভিডিঅ' মই ইউটিউব চেনেলত আপলোড কৰিছো যদি আপোনালোকে চোৱা নাই আপোনালোকে চাই যাব পাৰে সো আজিও আজি মই ক'ত যাম অলৰেডি কোনটো ঠাইলৈ গৈ আছো কিহৰ কাৰণে গৈ আছো শেষত আপোনালোকে গম পাব সো তেতিয়াহ'লে বলক আমি এই ৰেল যাত্ৰা আৰম্ভ কৰোঁ বহু সময় অপেক্ষাৰ পাছত ফাইনেলি আমার ট্রেন খন প্লেটফর্ম সোমালহি আর মানে বহু এক্সাইট হয়ে আছো কারণ আমি ট্রেন বলে কলে রব নো আর মানে যেটা ভ্রমণ করো মানে রেলেদি ভ্রমণ করি ভাল পাও আর আপনাদের মোক জানাবছেন আপনাদের কি ট্রান্সপোর্টেশন ইউজ করে আপনাদের ট্রেভেল করে ভাল পায় ট্রেন নে বাস নে এয়ার এইখন ট্রেন হল শিলচর টু ত্রিবেন্দ্রপুরম এইখন ট্রেনে আমি গৈ আছো কিন্তু আমি ত্রিবেন্দ্রপুরম নাযাম কিন্তু কোত গৈ আছো স্টেশনত নাহি পেলে আপনাদের জানাই আছো এয়া ট্রেনের ভিতর ভাগ আর এয়া স্লিপার কোচ হয় মানে স্লিপার কোচে কাটবলগা হয়েছে কারণ এসি কোচ আপনার এয়া হয়ে আছে বুক হয়ে আছে সো সেইকারণে স্লিপার কোচে এভেলেবল আছে কিন্তু মানে এটা এই স্লিপার কোচের রিভিউ এটা দিব খুঁজেছো বহুত লেতেরা হয় এই স্লিপার কোচ টু মানে আপনি যাত্রা করবই নয় ইমান গন্ধ ইমান লেতেরা আর সিটবুর চাওছেন ইমান লেতেরা হয়ে আছে আর তলত তো আর চাবই নয় গোটেই লেতেরা বস্তু চিপসর প্যাকেটে হোক বা পানি বটলে হোক গোটেই পড়ি আছে কোনো সাফা মানে করবর কারণে কোনো আহাও নাই বহুত লেতেরা পাইছে গোটেই গন্ধ বাথরুমের পর আহি আছে সো একটা বহুত আনহাইজিনিক একটা যাত্রা করবলগা হয়ে আছে যাত্রী সকলে যদি মোর ভিডিওটি চাই আছে কোনো রেলওয়ে অথরিটিয়ে আপনাদের অনুরোধ করছো আপনাদের এই স্লিপার কোচবিল অলমান আপগ্রেড করো অলমান ডেভেলপ করো যাতে যাত্রী সকলে সুখ মনে আনন্দ মনে যাতে যাত্রা করব পারে তার মই অনুরোধ করছো ধন্যবাদ এয়া মোৰ গন্তব্যস্থান আহি পালোহি কোকৰাঝাৰ আৰু একচুৱেলি মই আহিছো কোকৰাঝাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিলৈ চ' কোকৰাঝাৰ ৰেলৱে ষ্টেচনৰ পৰা বড়োলেণ্ড ইউনিভাৰ্চিটি 20-30 মিনিটমান লাগে এয়া হ'ল মাৰ্কেট কোকৰাঝাৰ ফল মূলৰ মাৰ্কেট ইয়াৰ পৰাই টেক্সি বা যোনটো টোটো বেটাৰী যোনটো টেক্সি আছে চ' সেইদি যাব লাগিব বড়োলেণ্ড ইউনিভাৰ্চিটিলৈ তেতিয়াহ'লে বলক বড়োলেণ্ড ইউনিভাৰ্চিটিলৈ যাওঁ আৰু আপোনালোকক দেখাম বড়োলেণ্ড ইউনিভাৰ্চিটিখন এয়া মোৰ কলিগ দীপিকা চ' আমি দুয়ে আজি বড়োলেণ্ড ইউনিভাৰ্চিটিলৈ আহিছো কিবা এটা কামৰ কাৰণে ৰেলৱে ষ্টেচনৰ পৰা বাহিৰ ওলাই আপোনালোকে এনেধৰণৰ বেটাৰী চলিত বাহন দেখা পাব সঁচাকৈ এটা প্ৰশংসনীয় ব্যৱস্থা তেওঁলোকে হাতত লৈছে বেটাৰী চলিত বাহনৰ পৰা কোনো প্ৰদূষণৰ উৎপন্ন নহয় পলিউশ্যন ফ্ৰী আৰু কোকৰাঝাৰ সঁচাকৈ খুব চাফা এখন ঠাই সঁচাকৈ মোক খুব ভাল লাগিছে আৰু ৰেলৱে ষ্টেচনৰ পৰা এই বেটাৰী চলিত বাহনত আপোনালোকে আহিব লাগিব বড়োলেণ্ড ইউনিভাৰ্চিটিলৈ প্ৰায় 20 আপোনাৰ হাফ এন আৱাৰ লাগিব আৰু 100 ৰুপিজকে চাৰ্জ ল'ব আপোনাৰ পৰা আৰু এয়াই হ'ল মেইন গেট বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এতিয়া আপোনালোকক ভিতৰলৈ লৈ যাম আৰু ভিতৰ পৰিৱেশো দেখুৱাম আৰু আমি আচলতে আহিছো বড়োলেণ্ড ইউনিভাৰ্চিটিৰ কমাৰ্চ ডিপাৰ্টমেণ্টৰ এটা কামত আৰু ইউনিভাৰ্চিটিৰ সোমোৱাৰ গেটৰ সন্মুখতে SBI ATM এটাও আছে চ' ষ্টুডেণ্টে
যদি ফিজৰ বা যিকোনো পইচাৰ যদি অসুবিধা হয় ইয়াৰ পৰাই তেওঁলোকে উইথড্র কৰিব পাৰিব। আৰু ভিতৰত সোমাই আহি আপোনালোকে এডমিনিষ্ট্ৰেটিভ বিল্ডিংটো দেখা পাব আৰু যোনটো ৰাইট চাইডে বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টসমূহ এই ৰাস্তাটোৱে যাব লাগিব। চ' আমিও কমাৰ্চ ডিপাৰ্টমেণ্টত যোৱাৰ কাৰণে আমি এই ৰাস্তাটোৱে দি যাব লাগিব আমি। চ' তেতিয়াহ'লে বলক ভিতৰলৈ সোমাই যাওঁ আৰু ভিতৰ ভাগত সঁচাকৈ এটা বেলেগ ইউনিভাৰ্চিটিলৈ বেলেগ জাগাত অহা যেন লাগে। ইমান ধুনীয়া আৰ্কিটেকচাৰ, সঁচাকৈ পৰিপাটি, ইমান পৰিষ্কাৰ পৰিচ্ছন্নতা ইউনিভাৰ্চিটি, সঁচাকৈ খুব ভাল লাগিছে বৰলুণ ইউনিভাৰ্চিটিলৈ আহি। আৰু এয়া ইউনিভাৰ্চিটিৰ কেণ্টিন। এয়াই হ'ল কমাৰ্চ ডিপাৰ্টমেণ্ট যোনটো কামৰ কাৰণে আমি আহিছো। আৰু এই ইউনিভাৰ্চিটিৰ চাৰিওফালে গছ গছনি, সেউজীয়া পৰিৱেশ, এই সেউজীয়া পৰিৱেশত ছাত্ৰ ছাত্ৰীসকলে মনোযোগ দিব পাৰিব। আৰু যোনটো পঢ়াৰ যোনটো পৰিৱেশ, যোনটো পঢ়াৰ পৰিৱেশ এই ইউনিভাৰ্চিটিত সঁচাকৈ মই দেখিবলৈ পাইছো। ইউনিভাৰ্চিটিৰ কামখিনি হৈ যোৱাৰ পিছত গধূলি হৈ গ'ল আৰু যোনটো আমি বতাহ বৰষুণৰ যিটো সন্মুখীন হলো এইটো বুজাব নোৱাৰো আপোনালোকক। গোটেই তিতি বুলি অৱস্থা বেয়া, এটা বেলেগ এটা এক্সপিৰিয়েঞ্চ এটা হল আমাৰ। চাৰিওফালে বৰষুণ, বতাহ, বিজুলী। এতিয়া আমি ৰেলৱে ষ্টেচন গৈ আহিছো, উপায় নাই, এনেকুৱা অৱস্থাতে আমি যাব লাগিব। কাৰণ আমাৰ ট্ৰেইন আছে কিন্তু ট্ৰেইন লেট বুলি ইয়াতে এপত দেখুওৱা হৈ আছে, ৱেৰ ইজ মাই ট্ৰেইন এপত। চ' ৰেলৱে ষ্টেচন গৈ পেলাই আপোনালোকক লগ পাই আছো। ফিজিকেল ফাইনেলি ৰেলৱে ষ্টেচন পালো আৰু এতিয়া 11টা বাজিছে, এতিয়ালৈকে ট্ৰেইন আহি পোৱা নাই, লেট দেখুওৱা হৈছে এপত। চ' ইয়াতে অলপ দেৰি আমি ইয়াতে ৰ'ব লাগিব ষ্টেচনৰ ভিতৰতে। কোনো নাই চাৰিওফালে, নিস্তব্ধতা বিৰাজ কৰিছে কাৰণ যোৱা গুৱাহাটীলৈ যোৱা মানুহ ইমান নাই চাগে, সেইকাৰণে ইয়াতে টুৰিষ্ট নাই, যাত্ৰী নাই, যাত্ৰী খুবেই কম। চ' আপোনালোকক দেখুৱাব নোৱাৰিম চাগে ট্ৰেইনৰ ভিতৰত সোমোৱাখিনি, কাৰণ ইয়াতে মাত্ৰ 2 মিনিটহে ৰখে। চ' সেইকাৰণে আজিৰ ভিডিঅ'টো ইমানেই সামৰণি মাৰিছো। যদি মোৰ ভিডিঅ'টো ভাল পাইছে প্লিজ লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু বেল বাটন দবাব নাপাহৰিব। ধন্যবাদ।